বিয়ত মই এপলিন আৰু এই মুহূৰ্তত লৈ আহিছো আন এটা দুৰ্ঘটনাৰ খবৰ। ৰাজপথত এতিয়া বিলাসী বাহন চালকৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে। মৰিগাঁও ৰাষ্ট্ৰীয় ঘাইপথত বিলাসী বাহন চালকৰ তাণ্ডৱ একেটা স্থানতে দুটাকৈ পথ দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিছে উদ্ভণ্ডালি কৰা বাহন চালকে। মৰিগাঁও ৰাজপথত চাৰিচকীয়া বাহন চালকৰ তাণ্ডৱ দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিছে বাহন চালকে। একেটা স্থানতে দুটাকৈ পথ দুৰ্ঘটনা একেখন বাহনে সংঘটিত কৰিছে কেইবাটাও পথ দুৰ্ঘটনা। মৰিগাঁও ৰাষ্ট্ৰীয় ঘাইপথত এই পথ দুৰ্ঘটনা সংঘটিত হৈছে। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে চাৰিজনকৈ লোক। নববৰ্ষৰ প্ৰাক্ষণত দেখিবলৈ পোৱা গৈছে কেইবাটাও পথ দুৰ্ঘটনা মৰিগাঁও ৰাষ্ট্ৰীয় ঘাইপথত। প্ৰথমটো দুৰ্ঘটনা মৰিগাঁও জিলা পুথিভঁৰালৰ সন্মুখত আৰু পিছফালৰ পৰা টাটা হীৰা বাহনৰ খুন্দা মাৰুতি বলিনো বাহনত। মাৰুতি বলিনো বাহনত খুন্দা মাৰিছে প্ৰথমটো দুৰ্ঘটনাত। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বলিনো বাহনখনত অহা তিনিজনকৈ আৰোহী আৰু তিনিওজন আৰোহীক ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। দুৰ্ঘটনাগ্ৰস্ত বলিন বাহনখন নম্বৰ AS21M0996। প্ৰায় 100 মিটাৰ নিলগত দ্বিতীয়টো দুৰ্ঘটনা। প্ৰথমটো দুৰ্ঘটনা সংঘটিত কৰিয়েই 100 মিটাৰ দূৰত্বত পুনৰ আনটো দুৰ্ঘটনা সংঘটিত হৈছে। বিশাল মেগাৱাটৰ সন্মুখত এজন ব্যক্তিক খুঁদা মাৰিছে আৰু বাহনখনৰ খুঁদাত বহুত চিটিকি পৰিছে। ব্যক্তিজন সংকটজনক অৱস্থাত ইতিমধ্যে GMCHলৈ প্ৰেৰণ কৰা হৈছে। আহত ব্যক্তিগৰাকীক বৰ্তমান মৃত্যুৰ সৈতে যুঁজি আছে GMCHত। অৱশেষত ৰাইজে কড়াযুক্ত কৰে ৰাজপথত তাণ্ডৱ চলোৱা উদণ্ড বাহন চালকক। দুৰ্ঘটনা সংঘটিত কৰা টাটা হীৰা বাহনখনৰ নম্বৰ AS01TQ5658। ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছে চালকে। ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী। সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। পুনৰবাৰ জনাইছো এই মুহূৰ্তৰ দুৰ্ঘটনাৰ খবৰ। বিগত দিনকেইটা দেখিবলৈ পোৱা গৈছে যথেষ্ট পৰিমাণে বৃদ্ধি পাইছে দুৰ্ঘটনা। আৰু বিশেষকৈ নৱবৰ্ষৰ প্ৰাক্ষণত এতিয়া পৰিবহণ বিভাগ বা যান বাহন আৰক্ষী ৰাজ্য চৰকাৰৰ নিৰ্দেশ মতে দুৰ্ঘটনা ৰোধ কৰিবলৈ বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে। কেইবাখনো জিলালৈ ইতিমধ্যে ব্ৰেথ এনালাইজাৰ প্ৰেৰণ কৰা হৈছে আৰু আৰক্ষী তথা যান বাহন আৰক্ষী পৰিবহণ আৰক্ষী প্ৰতিটো সময়তে হস্তম আছে। কিন্তু তাৰ পাছতো এইসকল উদণ্ড বাহন চালকক নাকি লগাবলৈ সক্ষম হোৱা নাই। সুৰাপান নকৰাকৈ বাহন চলি চলাবলৈ বাৰে বাৰে আহ্বান জনোৱা হৈছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা। আৰু ইতিমধ্যে SOPও জাৰি কৰা হৈছিল। বনভোজকাৰী দলৰ পৰা আৰম্ভ কৰি নৱবৰ্ষক আনন্দ উল্লাস কৰিবলৈ যাওঁতে কোনো ধৰণৰ যাতে অনাকাংক্ষিত ঘটনা সংঘটিত নহয় তাকৈ ৰাজ্য চৰকাৰ যথেষ্ট তৎপৰতা প্ৰদৰ্শন কৰিছে। আৰু সমান্তৰালভাৱে কেইবাখনো গুৰুত্বপূৰ্ণ বৈঠকৰ পাছত পৰিবহণ বিভাগৰ পৰা আৰম্ভ কৰি যান বাহন আৰক্ষী পৰ্যন্ত আৰু যি আৰক্ষী থানাসমূহলৈ এক কঠোৰ নিৰ্দেশ দিয়া হৈছিলে যে সকলো যান বাহন চালকক নাকি লগাবলৈ ব্যৱস্থা কৰা হয় যাতে পৰিবহণ আইন উলংঘা কৰা প্ৰতিগৰাকী বাহন চালকক বৃহৎ পৰিমাণৰ জৰিমনা ভৰাৰ লগতে বিহিত শাস্তি বিহাৰ কঠোৰ শাস্তি বিহাৰ ইতিমধ্যে নিৰ্দেশ প্ৰদান কৰিছিল ৰাজ্য চৰকাৰে। কিন্তু ৰাজ্য চৰকাৰ SOP অথবা যান বাহন আৰক্ষী পৰিবহণ আৰক্ষী বা আৰক্ষী বিভাগৰ কোনো ধৰণৰ সতৰ্কতা বাণী সজাগতা বাণী নামানে একাংশ উদণ্ড চালকে, যাৰ বাবে এনেধৰণৰ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। আৰু এই যে টাটা হীৰাৰ বাহনখনে মৰিগাঁও ৰাষ্ট্ৰীয় ঘাইপথত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। মন কৰক একেটা স্থানতে দুটাকৈ পথ দুৰ্ঘটনা সংঘটিত হৈছে। প্ৰথমটো দুৰ্ঘটনা সংঘটিত কৰিছে আৰু তিনিজনকৈ বলিন বাহনখনত থকা তিনিজনকৈ আৰোহী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। আৰু সেই পথ দুৰ্ঘটনাটো সংঘটিত কৰি পলাবলৈ চেষ্টা কৰোঁতেই আন এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। আৰু এই ভয়ংকৰ পথ দুৰ্ঘটনাটোৰ এজন ব্যক্তি বহু দূৰত চিটিকি পৰিছে। এনেদৰে এতিয়া টাটা হীৰাৰ বাহনৰ যি উদ্ভণ্ডালি সেই উদ্ভণ্ডালিত ইতিমধ্যে সেই GMCHত চিকিৎসাধীন অৱস্থাত মৃত্যুৰে যুঁজি আছে বিশাল মেগামাৰ্টৰ সন্মুখত দুৰ্ঘটনাগ্ৰস্ত হোৱা ব্যক্তিজনে। এতিয়া এইসকল উদণ্ড চালকৰ বাবে সুৰাপান কৰি এনে দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰিছে একাংশ লোকে। প্ৰত্যক্ষদৰ্শীয়ে ইতিমধ্যে শিহৰণকাৰী বৰ্ণনা দিছে। চকুৰ সন্মুখতে কিদৰে দুটাকৈ পথ দুৰ্ঘটনা সংঘটিত হ'ল শিহৰণকাৰী বৰ্ণনা দিছে। আৰু সকলোৱে অভিযোগ উত্থাপন কৰিছে সুৰাপান কৰাৰ বাবে এনেধৰণৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। আৰক্ষী সষ্টমতে ৰাষ্ট্ৰীয় ঘাইপথত যিহেতু বিভিন্ন স্থানত ইতিমধ্যে নাকা তালাচী কৰা হৈছে। ব্ৰেথ এনালাইজাৰ লৈ আৰক্ষীয়ে প্ৰতিজন চালককে সুৰাপান কৰিছে নে নাই কৰা টেষ্ট কৰিছে আৰু কিমান এনেধৰণে এতিয়া বিভিন্ন প্ৰান্তত এতিয়া আৰক্ষীয়ে অভিযান চলাইছে। কিন্তু আৰক্ষীৰ অভিযানলৈ কেৰেপ্ত কৰে এইসকল লোকে জৰিমনা বিহিলেও অৰ্থাৎ কঠোৰ শাস্তি লাভ কৰিলেও তেওঁলোকে সুৰাপান কৰি বাহন চলাবই। আৰু এনেধৰণৰ উদণ্ড চালকৰ বাবে এতিয়া পথাচাৰী ৰাজপথলৈ ওলাবলৈ ভয় কৰা অৱস্থাৰ সৃষ্টি হৈছে। আৰু বিশেষকৈ সমাগত এতিয়া নৱবৰ্ষ আৰু নৱবৰ্ষক আদৰিবলৈ একাংশ উদণ্ড লোকে এনেধৰণৰ ঘটনা সংঘটিত হৈছে। মাত্ৰ সুৰাপান কৰিব তেওঁলোকে আনন্দ উল্লাসৰ
উল্লাসর নামত সকল পরিবেশ বিনষ্ট করে এনেদরে ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে, যার বাবে আজি এজন ব্যক্তিয়ে মৃত্যুরে যুঁজি আছে। আর কেবল মরিগাঁওতে নয়, আজি কেইবাটাও ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিছে। আন এক ভয়ঙ্কর পথ দুর্ঘটনার খবর আহি পড়েছিল, যেটো বনভোজকারী দলের সাথে মুখামুখি সংঘর্ষত ইতিমধ্যে 13 জনেরও অধিক লোকে মৃত্যুর সাথে যুঁজি আছে বলে জানিব পৰা গৈছে। আর আন এটা দুর্ঘটনাত এগারী বাইক চালক তিতাতে নিহত হবলগা হয়েছে। এনেদরে আজির দিনটিতে কেইবাটাও পথ দুর্ঘটনা সংঘটিত হয়েছে। কিন্তু যান বাহন আরক্ষী বা আরক্ষী বিভাগটো, পরিবহন বিভাগটো রাজ্য সরকারে যথেষ্ট কঠোর নির্দেশ পালন করবল ইতিমধ্যে নির্দেশ প্রদান করেছিল রাজ্য সরকারের বাবে, আর রাজ্য সরকার তরফের আর নববর্ষ আর 31 ডিসেম্বর, 1 জানুয়ারি আর মাঘর বিহুক যেহেতু এসওপি জারি করেছিল, বিশেষক সুরাপায়ী চালকর বিরুদ্ধে ব্যবস্থা গ্রহণের এসওপি জারি করা হয়েছিল। কিন্তু এই এসওপি কো বা রাজ্য সরকার কোনো ধরনের নীতি নিয়ম নমনাক এনে ধরনের আসলে উদ্ভণ্ডালি চলাই আছে একাংশ বাহন চালকে, যার বাবে এনে ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে। আর মরিগাঁও রাষ্ট্রীয় ঘাইপথত আজির দিনটি যে পথ দুর্ঘটনা সংঘটিত হয়েছে, শিহরণকারী বর্ণনা দিছে ইতিমধ্যে প্রত্যক্ষদর্শীয়ে। কিদরে সেই ভয়ঙ্কর পথ দুর্ঘটনাটি সংঘটিত হল প্রত্যক্ষদর্শীর পর সেই ভাষ্য হল। বিশাল সন্মুখত মই এফালৰ পৰা গৈ আছো, সিফালৰ পৰা সিহঁতে এনেকুৱাকৈ খুন্দাটো মাৰিছে, মানে একদম ইপাৰ এইপাৰ মানুহ ডিভাৰাৰ ওপৰেদি যায় সিপাৰে গৈছে। কোনখন গাড়ী আছিলে? এখন গাড়ী এখনে, তাৰপিছত লগে লগে আৰু বোলো এইখন দুটা মানুহ হেৰি কৰিলোঁ। তাৰপিছত মই ক'লো বোলো এই হেৰি কৰ, এই তাৰ লগত আৰু এটা ল'ৰা আছিলে, ল'ৰাটো বোলো তুমি এইজন এতিয়াই হস্পিটেল লৈ যোৱা, ইয়াত যদি এনেকৈ কৰি থাকা ইয়াৰ কথা আৰু বেয়া হৈ গৈ থাকিব, মানে বেয়া হৈ। তাৰপিছত টম টুমটুমত তুলি পেলাই হস্পিটেল পঠাই দিয়া হৈছে। যেতিয়া ডাম্পাৰখন আহিছে, ডাম্পাৰৰ তাৰপিছত এখন গাড়ী ৰং চাইডে অভাৰটেক কৰি স্কুটিখনো খুন্দি আছে। স্কুটিখন খুন্দি দিয়াৰ পিছত চুচৰি গৈছে তাৰমানে 10-12 ফুটমান, তাৰপিছত স্কুটিখন পৰি গ'ল। এখন এনেকুৱাকৈ পলাই আহিলে পিছত আমি পিছা ক'ব মানে বহুত সময়ত বাইক চাইক একো নাছিলে। প্ৰথমতে মানুহকেইজন পচালোঁ, আমি দাঙি চাঙি হেৰি কৰিছিলোঁ। তাৰপিছত আহি পেলাই এইখিনি জেগাটোকো দুখন গাড়ী এক্সিডেণ্ট হৈছে। কি গাড়ী? এই এখন আছে আৰু এখন এই হেক্সা নাই কি বুলি কয় এখন গাড়ী আছে। তাত ইয়াত যে খুন্দা মাৰিছে সেইটো আমি দেখা নাপালোঁ, কিন্তু তাত যে খুন্দা মাৰিছে আমি সম্পূৰ্ণ দেখা পাইছোঁ। এখন গাড়ীয়ে মাৰিছে স্কুটিখনত, ইমানখিনিয়ে মই জানো।